এজনী হিমা এজনী লাভলীনাৰ পৰা আমাক বারে বারে পারফরমেন্স নালাগে। আমাৰ উদ্দেশ্য হল অসমত এশজনী হিমা সৃষ্টি করা, এশজনী লাভলীনা সৃষ্টি করা। সন্মুখত বহি থাকো অসমে খেলৰ পৃথিৱীখনত আগুৱাই যাব নোৱাৰিব। সেইকাৰণে মোৰ কাৰণে নয়নমণিৰ কমনৱেলথত পোৱা আজিৰ দিনটোৰ পারফরমেন্সটো লৈ মই মুখ্যমন্ত্রী হিচাপে গৌরবান্বিত। আই উইল নট এনালাইজ হার যে চারি বছর পিছত কমনৱেলথত তাই কি পালে কি নাপালে, সেইটো লৈ মই এসেসমেন্টটো নকৰো। কারণ সেই দিনটোত মোৰ চকু থাকিব এজনী নয়ন নতুন নয়নমণিৰ কাৰণে, যে এজনী নতুন নয়নমণি আৰু সৃষ্টি হওক। মই ভাবো যে আমাৰ কৰবাত কৰবাত যিবিলাক আমাৰ অলপ খেলিমেলি আছে, ধাৰণাৰ ক্ষেত্ৰত অসুবিধা আছে, আমি অলপ পৰিৱৰ্তন কৰি ল'ব লাগে। অলিম্পিকত এবাৰ চিলভাৰ পোৱাৰ পিছত দ্বিতীয়বাৰ চাৰি বছৰ পিছত একেজন গৰাকী প্লেয়াৰে পাবও পাৰে নাপাবও পাৰে। পালে আমি নতুন মুহূৰ্তটো স্মৰণ কৰিম, নাপালে আমি সেইদিনাৰ বিৰল মুহূৰ্তটো আমাৰ মণিকোঠত ৰাখি থৈ দিম, যাতে নতুন আৰু ১০০গৰাকী স্পৰ্টছ পাৰ্চনে এই ৰাস্তাত খোজ কাঢ়িব পাৰে। কিন্তু প্ৰত্যেক দিনাই যদি আমি ক্লোজ স্ক্ৰুটিনি কৰি থাকোঁ, তেতিয়া নতুন প্ৰজন্ম খেলৰ পৃথিৱীলৈ নাহিব। দে উইল ফিল ডিছকাৰেজ, কাৰণ সদায় একেটা পাৰফৰ্মেন্স খেলত সম্ভৱ নহয়। আৰু বিশেষকৈ আমাৰ যিসকল খেলৰ লগত আছে তেওঁলোকে সেই কথাটো বিশেষকৈ বেছি ভালকৈ বুজি পায়।